to my YouTube channel. Mor naam Arunje. So, pratham video, so nervous hoy cholo. Khoma kori dibo. Aru aji horu kori eta video apnalokor logot share korim. So, sai thako aru hekhot eta kotha kom apnalokor logot. Mukhor pra hobdoi nuloise. Aru hekhot eta kotha share korim apnalokor logot. So, video tu hekole sai thako. Let's go. Hello. এতিয়া আমি আহিছো দিঘলি পুখুৰীত প্ৰথমৰ গান্ধী মণ্ডপ গৈছিলোঁ কিন্তু ৰাস্তা বন্ধ হৈ আছিলে সো ইয়াত আহিলোঁ আৰু ইয়াৰ পিছত আৰু এখন বেলেগ ঠাইত যাম সো আপোনালোকে ভিডিওটো চাই থাকক দিঘলি পুখুৰীত অলপ দেখাব চেষ্টা কৰিম So, এই সিনটো আপোনালোকে দেখিছে সাগে ফটোশুট কৰিব পাৰে ইয়াত ভাল লাগে Ashley Jokun আমি অলপ আগত হেইটো সাইডত আছিলো সো ভিতৰৰ পৰা ইয়াত আহিব নোৱাৰি ইয়াত ব্লক আছে আগত ইয়াত ব্লক সো আমি বাহিৰৰ পৰা ৰং সাইডৰ পৰা আহিলো So, echo nai, basi golo. So, it is out. So, we are going to take a look at the other side. এতিয়া আমি আন ঠাইলৈ গৈ আছো যত আমি সানসেটটো চাম আৰু আপোনালোকৰ লগত মনৰ এটা কথা শ্বেয়াৰ কৰিম জীৱনত এনেকুৱা এখন ঠাই লাগে য'ত আমি শান্তি মনেৰে নিজৰ মনৰ কথা ভাবিব পাৰোঁ আৰু নতুন কল্পনাৰ সৃষ্টি কৰিব পাৰোঁ এতিয়া আমি ঘৰলৈ উভতি গৈ আছোঁ আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব আহি থকা সময়ত আৰু এখন নতুন ঠাইত আমি যাম য'ত আমাৰ নিজৰ মনৰ কথা আমি শ্বেয়াৰ কৰিম এতিয়া আমি এখন মন ভাল লগা ঠাইত আহিছোঁ